মহাৰাষ্ট্ৰত গৃহকন্দন, হঠাৎ গৰম গুৱাহাটী, নাটক আৰম্ভ ক্লাইমেক্স কেতিয়া, মাজনিশাৰ পৰা গৰম হৈ পৰিল বানেগৰাকা গুৱাহাটী, হঠাৎ ৰাজনীতিৰ টাৱাত ফুটিবলৈ ধৰিলে যেন আখৈ মুড়ি। বানক লৈ গুৱাহাটীবাসীয়ে হাবাথুৰি খাই থকা সময়তে মহাৰাষ্ট্ৰত আৰম্ভ হৈ গ'ল উদ্ধৱ ঠাকৰেৰ হাতাও অভিযান। শিৱসেনাৰ 33 বিধায়কসহ 40 বিধায়কে চুৰাত হৈ চাৰ্টাৰ বিমানেৰে পালেহি গুৱাহাটী। উথপ থপ লাগিল অসমৰ বিজেপি সাংসদ মন্ত্ৰী বিধায়কৰ। মহাৰাষ্ট্ৰৰ বিদ্ৰোহীক বিমানবন্দৰতে আদৰিলে গৈ সুশান্ত বৰগোহাঁই পল্লৱ লোচনে। অম্বুবাচী মেলা উপলক্ষে বহুত বাবা আহিছে কামাখ্যা ধামলৈ। অম্বুবাচীৰ সময়ত ভক্তিনাথ ৰামনাথ বহু বাবা আহে কামাখ্যালৈ। একনাথৰ নেতৃত্বত মহাৰাষ্ট্ৰৰ পৰা বাবা নহয় আহিল নেতা। চিধাই আহি সোমালেহি ৰেডিছন ব্লুত, তাৰ পিছত এয়া ৰেডিছন ব্লুৰ পৰিৱেশ। বুধবাৰে পুৱা ৰেডিছন ব্লুত 40 মন্ত্ৰী বিধায়কে প্ৰৱেশ কৰাৰ পিছৰে পৰা এই পৰিৱেশ। পিছে শাসকীয় দলৰ 40 মন্ত্ৰী বিধায়কে গুৱাহাটী পোৱাহিৰ পিছতো উদ্ধৱ বাহিনীৰ দাবী চৰকাৰৰ অৱস্থা সুস্থিৰ, বিদ্ৰোহীৰ দাবী কোমাত গ'ল চৰকাৰ। শিৱসেনা নেতা সঞ্জয় ৰাউত এখোপ ওপৰত, নাও বুৰিলেও তিনৰ পৰা ননমা সঞ্জয় ৰাউতৰ মন্তব্য। গুৱাহাটীত থকা কাজিৰঙা নামৰ ধুনীয়া ঠাই এডোখৰ চাবলৈ গৈছে বিধায়কসকল। ধুনীয়া কাজিৰঙা চোৱাৰ পিছত মহাৰাষ্ট্ৰলৈ ঘূৰিব বিধায়ক। শিৱসেনাৰ নেতাৰ এই দাবীয়ে চৰকাৰ বচাব যে নোৱাৰে সেই কথা প্ৰমাণ কৰিছে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ অভিকেন্দ্ৰ হোৱা গুৱাহাটীৰ পঞ্চতাৰকা হোটেলে। উদ্ধৱ ঠাকৰেৰ কেবিনেট বৈঠকত উপস্থিত নাথাকিল 8 মন্ত্ৰী। মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ পুত্ৰ আদিত্য ঠাকৰেৰ টুইটাৰ একাউণ্টত সলনি হ'ল প্ৰফাইল। নামৰ সন্মুখৰ পৰা উঠাই দিয়া হ'ল মিনিষ্টাৰ শব্দ। অৱশ্যে কেবিনেট বৈঠকত উপস্থিত নাছিল আদিত্য ঠাকৰেও। এতিয়া চলিছে সংখ্যাৰ যোগ বিয়োগ। বিধানসভাৰ মুঠ আসন 288, মেজিক নম্বৰ 145, বিজেপিৰ 105, শিৱসেনাৰ 56, এনচিপিৰ 54 আৰু কংগ্ৰেছৰ 44। উদ্ধৱ ঠাকৰে চৰকাৰৰ দাবী, তেওঁলোকৰ লগত আছে চৰকাৰ বাচিবৰ জোখাৰে বিধায়ক। পিছে ৰেডিছন ব্লুত বাহৰ পাতিছেহি শিৱসেনাসহ কংগ্ৰেছ, এনচিপি, নিৰ্দলীয়সহ 40 বিধায়কে। এতিয়া হিচাপটো কেনেদৰে মিলে সেয়াহে হ'ব লক্ষণীয়। চৰকাৰ গঠনৰ বাবে বিজেপিক লাগে মাত্ৰ 40 আসন। গুৱাহাটীত বাহৰ পাতিছেহি 40 বিধায়কে। এইসকলে বিজেপিক সমৰ্থন দিলে টানি তুনি চৰকাৰ গঠন কৰিব পাৰিব প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাণ্ডিজে। অৱশ্যে ইয়াতো অংক থাকিব বিদ্ৰোহী নেতা একনাথ শিন্দেৰ। চৰ্চা হৈছে একনাথ শিন্দেৰ নেতৃত্বত চৰকাৰ গঠন কৰি বিজেপিক সমৰ্থন দিব পাৰে। ইফালে শিৱসেনাইও শিন্দেক সমৰ্থন দি নিজৰ দলতে চৰকাৰ ৰাখিব পাৰে। পিছে উত্তৰ দিব সময়ে। ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।